23ৰ বিশ্বকাপ ক্ৰিকেট মহাৰণ শেষ হ'ল। 24ৰ নিৰ্বাচনী মহাৰণত ব্যস্ত নেতা আৰু ৰাজনৈতিক কৰ্মীসকল বিজেপিৰ বিৰুদ্ধে থিয় হৈ শক্তিশালী প্ৰত্যাহ্বান জনাবলৈ দলক শক্তিশালী কৰাত জোৰ দিছে প্ৰদেশ কংগ্ৰেছে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ দাবী, অসমত ইতিমধ্যেই শক্তিশালী হৈ উঠিছে কংগ্ৰেছ দল। অসমীয়া ৰাইজৰ সপক্ষত যিসকল আছে আমি সেইসকল এখন মঞ্চত গোট খোৱাটো বিচাৰিছোঁ আৰু সেইকাৰণে আমি 15টা বিৰোধী দলো একত্ৰিত হৈছোঁ আৰু অসমৰ বিজেপি বিৰোধী, আৰ এছ এছ বিৰোধী, এ আই ডি এফ বিৰোধী, সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতি বিৰোধী আমি ৰাইজ এখন মঞ্চত একত্ৰিত হোৱাটো বিচাৰিছোঁ আৰু তাৰ ফলস্বৰূপে যিসকলে এই সংগ্ৰামত যোগদান কৰিব সেইসকলক আমি সদায় এইধৰণে আদৰণি জনাই থাকিম। আনহাতে তিয়কত দলীয় কৰ্মীৰ মনোবল বঢ়াবলৈ উপস্থিত হোৱা সাংসদ গৌৰৱ গগৈৰো দাবী, কংগ্ৰেছে এই যুঁজত দুই সাম্প্ৰদায়িক শক্তিক উৎখাত কৰিব। এটা হ'ল এ আই ডি এফ, আনটো শাসকীয় দল বিজেপি। সন্মুখৰ পৰা আমি বিজেপিৰ সাম্প্ৰদায়িক ৰাজনীতিৰ লগত যুঁজি আছো আৰু পিছফালৰ পৰা এ আই ডি এফ দল যে এটা ভুৱা ৰাজনীতি কৰি আছে, নিজকে বিৰোধী দলৰ স্বীকৃতি দি গোপনভাৱে যে বিজেপিক সহায় কৰিছে, তেওঁ এই ৰাজনীতিটো ফাদিল কৰা ক্ষেত্ৰত আৰু এখন এটা অদৃশ্য যুঁজ আমি যুঁজি আছো। আচলতে দুয়োটা দল একে। ইফালে নিৰ্বাচনী ব্যস্ততা বৃদ্ধি পোৱাৰ লগে লগে প্ৰাৰ্থিত্ব কেন্দ্ৰিক উৎকণ্ঠাও বৃদ্ধি পাইছে। বিশেষকৈ যোৰহাট, কাজিৰঙা আদি আসনৰ কংগ্ৰেছ প্ৰাৰ্থী কোন হ'ব, গৌৰৱ গগৈয়ে কোন সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব, এনেধৰণৰ প্ৰশ্ন বহুলভাৱে চৰ্চিত হৈছে। পিছে এনে প্ৰশ্ন কৌশলেৰে এৰাই চলিছে গৌৰৱ গগৈয়ে। আমাৰ দলৰ নেতৃত্ব কেন্দ্ৰীয় নিৰ্বাচনী সমিতি আৰু সভাপতি মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়াই নিৰ্ধাৰিত কৰিব যে কোন সমষ্টিৰ পৰা কোনজন কংগ্ৰেছৰ মানুহক, ব্যক্তিক টিকেট দিয়া যাব, কিন্তু তেতিয়ালৈকে আমিতো কাম কৰি যামগৈ। টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। তেইছৰ বিশ্বকাপ ক্ৰিকেট মহাৰণ শেষ হ'ল। 24ৰ নিৰ্বাচনী মহাৰণত ব্যস্ত নেতা আৰু ৰাজনৈতিক কৰ্মীসকল বিজেপিৰ বিৰুদ্ধে থিয় হৈ শক্তিশালী প্ৰত্যাহ্বান জনাবলৈ দলক শক্তিশালী কৰাত জোৰ দিছে প্ৰদেশ কংগ্ৰেছে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ দাবী, অসমত ইতিমধ্যেই শক্তিশালী হৈ উঠিছে কংগ্ৰেছ দল। অসমীয়া ৰাইজৰ সপক্ষত যিসকল আছে আমি সেইসকল এখন মঞ্চত গোট খোৱাটো বিচাৰিছোঁ আৰু সেইকাৰণে আমি 15টা বিৰোধী দলো একত্ৰিত হৈছোঁ আৰু অসমৰ বিজেপি বিৰোধী, আৰ এছ এছ বিৰোধী, এ আই ডি এফ বিৰোধী, সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতি বিৰোধী আমি ৰাইজ এখন মঞ্চত একত্ৰিত হোৱাটো বিচাৰিছোঁ আৰু তাৰ ফলস্বৰূপে যিসকলে এই সংগ্ৰামত যোগদান কৰিব সেইসকলক আমি সদায় এইধৰণে আদৰণি জনাই থাকিম। আনহাতে তিয়কত দলীয় কৰ্মীৰ মনোবল বঢ়াবলৈ উপস্থিত হোৱা সাংসদ গৌৰৱ গগৈৰো দাবী, কংগ্ৰেছে এই যুঁজত দুই সাম্প্ৰদায়িক শক্তিক উৎখাত কৰিব। এটা হ'ল এ আই ডি এফ, আনটো শাসকীয় দল বিজেপি। সন্মুখৰ পৰা আমি বিজেপিৰ সাম্প্ৰদায়িক ৰাজনীতিৰ লগত যুঁজি আছো আৰু পিছফালৰ পৰা এ আই ডি এফ দল যে এটা ভুৱা ৰাজনীতি কৰি আছে, নিজকে বিৰোধী দলৰ স্বীকৃতি দি গোপনভাৱে যে বিজেপিক সহায় কৰিছে, তেওঁ এই ৰাজনীতিটো ফাদিল কৰা ক্ষেত্ৰত আৰু এখন এটা অদৃশ্য যুঁজ আমি যুঁজি আছো। আচলতে দুয়োটা দল একে। ইফালে নিৰ্বাচনী ব্যস্ততা বৃদ্ধি পোৱাৰ লগে লগে প্ৰাৰ্থিত্ব কেন্দ্ৰিক উৎকণ্ঠাও বৃদ্ধি পাইছে। বিশেষকৈ যোৰহাট, কাজিৰঙা আদি আসনৰ কংগ্ৰেছ প্ৰাৰ্থী কোন হ'ব, গৌৰৱ গগৈয়ে কোন সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব, এনেধৰণৰ প্ৰশ্ন বহুলভাৱে চৰ্চিত হৈছে। পিছে এনে প্ৰশ্ন কৌশলেৰে এৰাই চলিছে গৌৰৱ গগৈয়ে। আমাৰ দলৰ নেতৃত্ব কেন্দ্ৰীয় নিৰ্বাচনী সমিতি আৰু সভাপতি মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়াই নিৰ্ধাৰিত কৰিব যে কোন সমষ্টিৰ পৰা কোনজন কংগ্ৰেছৰ মানুহক, ব্যক্তিক টিকেট দিয়া যাব, কিন্তু তেতিয়ালৈকে আমিতো কাম কৰি যামগৈ। তিয়কৰ পৰা দিগন্ত হাজৰিকাৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।